কাৰাগাৰৰ পৰা নিৰ্বাচন অসমৰ ইতিহাসত হয়তো প্ৰথমটো ঘটনা কা বিৰোধী আন্দোলনৰ সময়তেই কাৰাবন্দী হৈছিল অখিল গগৈ সেই কাৰাবন্দী অখিল গগৈ এতিয়া শিৱসাগৰ সমষ্টিৰ ৰাইজৰ দলৰ প্ৰাৰ্থী কাৰাগাৰত থাকি কিদৰে নিজৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে অখিল গগৈয়ে কিদৰে নিজৰ মত আৰু পৰিকল্পনা ব্যক্ত কৰি ৰাইজৰ ভোট খুজিছে অখিল গগৈয়ে শেহতীয়াকৈ এখন ৰাজহুৱা পত্ৰ লিখি শিৱসাগৰ সমষ্টিৰ নাগৰিকক ভোট খুজিছে অখিল গগৈয়ে কিন্তু প্ৰত্যক্ষ সাক্ষাৎ নিৰ্বাচনী সভা অথবা ভাষণৰ ফুলজাৰীৰ সলনি এখন মাত্ৰ পত্ৰযোগে ৰাইজক কি কথা কৈছে অখিল গগৈয়ে আমি আগবঢ়াইছো অখিল গগৈৰ মুকলি পত্ৰৰ পূৰ্ণপাঠ ঐতিহাসিক এশ আঠ নং শিৱসাগৰ বিধানসভা সমষ্টিৰ দুহেজাৰ একৈশ চনৰ বিধানসভা নিৰ্বাচন উপলক্ষে অখিল গগৈৰ ৰাইজলৈ মুকলি চিঠি শ্ৰদ্ধেয় শিৱসাগৰ সমষ্টিবাসী ৰাইজ সকলোকে প্ৰণাম জনালোঁ আপোনালোকে নিশ্চয় জানে যে মই কা বিৰোধী আন্দোলনত জড়িত হৈ যোৱা দুহেজাৰ ঊনৈছ চনৰ বাৰ ডিচেম্বৰৰ পৰা সুদীৰ্ঘ পোন্ধৰ মাহৰ অধিক কাল কাৰাবাহ খাটি আছো ইয়াৰ মাজতে অসম বিধানসভাৰ নিৰ্বাচনৰ প্ৰক্ৰিয়া আৰম্ভ হ'ল অসমৰ সৰ্বাত্মক উন্নয়নৰ লক্ষ্য লৈ জাতীয় আশা আকাংক্ষাসমূহ প্ৰতিফলন ঘটাকৈ সঠিক কৰ্মসূচী এখন আগবঢ়াই নিয়াৰ লক্ষ্যৰে আমিও ইতিমধ্যে ৰাইজৰ দল নামেৰে এটা দল গঠন কৰাৰ সিদ্ধান্ত লৈ নিৰ্বাচনত অংশ লোৱাৰ প্ৰস্তুতি চলাইছিলোঁ শিৱসাগৰ সমষ্টিৰ সন্মানীয় ৰাইজ তথা বিভিন্ন দল সংগঠনসমূহৰ মৰমৰ দাবীত মই শিৱসাগৰ সমষ্টিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ সুযোগ লাভ কৰিছোঁ এই নিৰ্বাচনত কা বিৰোধী সকলো শক্তিক একত্ৰিত কৰাৰ পূৰ্ণ প্রয়াস চলাইও আমি সফল হ'ব নোৱাৰিলো প্ৰতিশ্ৰুতি দিও বহুতে সেই প্ৰতিশ্ৰুতি ৰক্ষা নকৰিলে কাৰাগাৰত থকাৰ বাবে মই বাহিৰৰ পৰিস্থিতিৰ বিষয়ে সম্পূৰ্ণ অৱগত নহওঁ কিবা কৰিব বিচাৰিলেও কৰিব নোৱাৰো ক'ব বিচাৰিলেও ক'ব নোৱাৰো কাৰণ সকলো কথাতে আইনৰ বাধা আছে কাৰাগাৰত থকাৰ বাবে মোৰ এনে সুবিধা নাই যে আপোনালোকক গৈ এষাৰি মাত লগাম বা আপোনালোকৰ লগত আলোচনা বিলোচনা কৰিম ৰাইজৰ দলৰ কৰ্মী সমৰ্থকসকলৰ লগতে আপোনালোকৰ মৰম শুভকামনা আৰু সহযোগেই মোৰ একমাত্ৰ আশাৰ থল আনকি মোৰ পৰিয়ালৰ তৰফৰ পৰা আপোনালোকক এষাৰ মাত দিব পৰাকৈ এই মুহূৰ্তত কোনোৱেই নাই মোৰ মাতৃ বৃদ্ধ আৰু ৰুগ্ন পুত্ৰ নাবালক আৰু পত্নী চৰকাৰী চাকৰিয়াল হোৱা সূত্ৰে নিৰ্বাচনৰ কামত অংশ ল'ব নোৱাৰে এনে অৱস্থাত নিৰ্বাচনত আপোনালোকৰ ভোট বিচাৰি মই এই পত্ৰৰ জৰিয়তেই আপোনালোকৰ কাষ চাপিব লগা হ'ল আশা কৰোঁ আপোনালোকে মোৰ অৱস্থাটো সঠিকভাৱে হৃদয়ংগম কৰিব পাৰিব এতিয়া কেৱল আপোনালোকৰ মৰম আৰু সমৰ্থনেহে মোৰ কাৰাবাসী জীৱনৰ অন্ত পেলাব পাৰিব মোক জেলৰ পৰা ওলোৱাটো যদিহে বিচাৰে মোক গেছ চিলিণ্ডাৰৰ চিনত ভোট দি জয়যুক্ত কৰক কাৰাগাৰৰ পৰা মুগ্ধ হ'লেই মই পোনে পোনে শাৰীৰিকভাৱে আপোনালোকৰ মাজত উপস্থিত হ'মগৈ আপোনালোকৰ লগত কথা পাতি সমষ্টিৰ উন্নয়নৰ এক সৰ্বাত্মক কাৰ্যসূচী যুগুতাই উলিয়াম আৰু তাক আগবঢ়াই নিম বন্দী জীৱনৰ অসহায় অৱস্থাত পৰি বন্ধ কোঠাত চটফটাই আছো আপোনালোকৰ লগত এষাৰ কথা পাতিবলৈ আহিব লগা দিনত শিৱসাগৰৰ বাবে মোৰ কৰিবলগীয়াখিনি মই কৰিম বুলি কথা দিলোঁ আহক আমি সকলোৱে শিৱসাগৰক আগবঢ়াই নিয়াৰ পন লওঁ অসমক ৰক্ষা কৰাৰ আৰু আগবঢ়াই নিয়াৰ সংকল্প গ্ৰহণ কৰোঁ বিনীত অখিল গগৈ ৰাইজৰ দলৰ প্ৰাৰ্থী এশ আঠ নং শিৱসাগৰ বিধানসভা সমষ্টি